আমি যিটো মাহকৰ ব্লাড দিবলৈ আহিছোঁ, এতিয়া আমি সোণালী জয়ন্তী যিটো আছে এইফালে কনকা তেজ দি আছে, ঠিক আছে, কনকা তেজ দি আছে, হৈছেগৈ আৰু। বেছি জোৰত কথা পাতিব নোৱাৰি, আমি ব্লাড বেংকৰ ভিতৰত সোমাই আছোঁ দেই। আপোনালোকৰ ব্লাড দি হৈ গৈছে, আপোনালোক ওলাই আহিছে, আপোনালোক ওলাই আহিছে। আৰু এইফালে যিটোৱে ঠাণ্ডা পানী বটল, সেইটো ঠাণ্ডা পানী বটল, আপোনালোক ওলাই আহি গ'ল, আপোনাৰ বহি লোৱা, একদম ফাৰ্ষ্ট ফাৰ্ষ্ট ব্লাড দিবলৈ আহিছোঁ, একদম প্ৰথমবাৰ, জীৱনৰ প্ৰথমবাৰ মই ব্লাড দিবলৈ আহিছোঁ, ব্লাড বেংকতে ৰখি আছোঁ, ভাল লাগিছে আকৌ দেই। প্ৰথম দিম না, প্ৰথম দিম না, আমাৰ যিটো মা আকৌ মোৰ জেঠাই হয়, মই ব্লাটি ওলাই আহিলোঁ আৰু এতিয়া আমাৰ দেৱজ্যোতি সোমাইছে। এয়া আমি ব্লাড বেংকৰ পৰা ওলাই আহিলোঁ, সমূহে ব্লাড দিব নোৱাৰিলে, আজি পুৰা প্ৰেচাৰ হাই হৈ আছে, মোৰ আজি প্ৰেচাৰ হাই হৈ আছে, এয়া বৈদ্য ৰখি আছে দেই। এয়া আমি যিটো মাকৰ ব্লাড দি ঘূৰি আহিলোঁ, আমাৰ প্ৰণৱে দিলে আৰু মই দিলোঁ, আমাৰ উমুৱে দিব নোৱাৰিলেও মোৰ পুৰা হাই প্ৰেচাৰ হৈ আছে, কাৰণ উমুৱে দিনত মানে কিমান আছে 100 মানে আমাৰ উমুৱে দিনত কাম কৰি আছিলে, সেইটো কাৰণে পুৰা প্ৰেচাৰ হাই হৈ আছে, সেইটো কাৰণে দিব নোৱাৰিলে। প্ৰণৱ আগৰ চিটত বহি আছে, এইফালে ভৰিত হা গাড়ী পাই আছে, প্ৰণৱক দেখুৱালো কেমেৰা, এয়া আমি এটা যাওঁ। আজি মোৰ ভিডিঅ'টো ইমানেই আছিলে আৰু, বাই বাই। আৰু মই মানে প্ৰথমবাৰ ৰক্তদান কৰিছোঁ, সেইটো কাৰণে ভয়ো লাগিল, বাৰু লাগিল যদিও সাহসত গুচি আহিলোঁ। প্ৰণৱে যাহাই ব্লাড দি দিলে, মোৰ আৰু সাহস ক'ত আৰু, একদম পূৰা আহি গ'ল আৰু সাহস ন। মই আজি 30 কৰিবলৈ ওলাই আহিলোঁ, নোৱাৰিলোঁ, মোৰে বোলে 30 দিছে, আজি সৈতে 30 আছে, ঠিক আছে তেতিয়াহ'লে, বাই বাই আজিলৈ।